हेलो एवरीवन সকলোকে স্বাগতম জনাইছো আপোনাৰ প্ৰিয় চেনেল ফান লাৰ্ণলৈ। সো আজি আমি আলোচনা কৰিম যে হিকটি কিয় আহে আৰু ইয়াৰ ঔষধ কি, আৰু লগতে আমি ভিডিঅ'টোৰ শেষৰ ফালে ইয়াৰ যিবোৰ ঘৰুৱা পদ্ধতি আছে হিকটি নাইকিয়া কৰাৰ বা হিকাপটো ৰিলিফ কৰাৰ সেইবোৰ কিমান গ্ৰহণযোগ্য তাৰ ওপৰত আমি আলোচনা কৰিম। তেতিয়াহ'লে দেৰি নকৰি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ, আৰু এইখিনিতে আপোনালোকে লাইক আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব দেই। অ'কে, লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। সো আপোনালোকক এটা খুবেই ইম্পৰ্টেণ্ট আৰু চিম্পল এটা পিকচাৰ দেখাইছোঁ, য'ত আমি ডায়ফ্ৰাম, ট্ৰেকিয়া, দেন নোজ, মাউথ এণ্ড লাংছ আমি দেখিব পাইছোঁ। সো হিকাপৰ ক্ষেত্ৰত আমাৰ মেইনলি ৰোল হ'ব ডায়ফ্ৰামৰ। সো এই পিকচাৰটো দেখা ধৰণে আমাৰ যিডাল ডায়ফ্ৰাম আছে সেইডাল জাষ্ট অলপ বেণ্ড হৈ থাকে, ঠিক আছে। একচুৱেলি এইটো এটা মাছল হয়। সো এই মাছলটো কি হয়, যেতিয়াই ই কণ্ট্ৰেক্ট হয় ই ফ্লেট হৈ যায়। এই ভিডিঅ'টোলৈ চাওক, যেতিয়া মাছলটো কণ্ট্ৰেক্ট হৈছে লাংছৰ স্পেচটো বেছি পাইছে, যেতিয়া ৰিলেক্স হৈছে লাংছটো সৰু হৈ গৈছে। তো যেতিয়াই সি ফ্লেট হৈ যায়, এতিয়া মই বস্তুটো এনেকৈ আছোঁ, ফ্লেট হৈ যোৱাৰ লগে লগে স্পেচটো বাঢ়ি যায় নে নাই, ঠিক তেনেদৰে যেতিয়া ডায়ফ্ৰামটো ফ্লেট হৈ যায় লাংছৰ স্পেচ পায় আৰু সি এক্সটেণ্ড হৈ যায়। এক্সটেণ্ড হোৱাৰ লগে লগে কি কৰে, বাহিৰৰ পৰা এয়াৰ লয়, লাংছটোৱে এয়াৰটো সোমোৱাই লয়। চ' সেই এয়াৰটো সোমোৱা কেছটোৰ কাৰণে মই এটা ৰাফলি পিকচাৰ ড্ৰ কৰিছোঁ, প্লিজ ডোণ্ট মাইণ্ড, ছবি ভাল নহয়। চ' এই পিকচাৰটোত আপোনালোকে চাব পাৰে, ইয়াত এটা দেখাইছোঁ একেবাৰে ওপৰত দেখিছেনে, এটা ভাজ নিচিনা আছে, সেই যিডাল পাইপত সেইটোক কোৱা হয় গ্লটিছ অৰ গ্লটাইছ। চ' এই গ্লটাইজটো কি হয়, যেতিয়া এয়াৰটো আহে ট্ৰেকিয়াৰে তেতিয়া গ্লটাইজটো জাষ্ট অপেন কৰি দিয়ে, আৰু এই অপেন ক্ল'জ কামটো আমাৰ এটা স্পেচিয়েল নাৰ্ভে কৰে, যিডাল নাৰ্ভৰ নাম হৈছে ভেগাছ নাৰ্ভ। চ' এই কামটো কৰিব লাগে কিয়, এইটো কিয় ইম্পৰ্টেণ্ট। চ' চাওক, এইটো আমাৰ ফিজিঅ'লজিত আমাৰ এডাল ট্ৰেকিয়া আছে, তাৰ বেক চাইডে আমাৰ ইছ'ফেগাছ আছে, বিকজ আমি খাবও লাগিব উশাহো ল'ব লাগিব। চ' যদি বাই চান্স আমি খোৱা বস্তুটো ইছ'ফেগাছত নগৈ ট্ৰেকিয়াত গৈ লাংছত যায়, আমাৰ কি হ'ব কওকচোন। কিছুমানে যে হেৰি খায়, ধূপ খায়, দেখিছে আপোনালোকে, বাই মিষ্টেক তেনেকুৱা হৈ যায়। চ' সেইবাবে কি হয়, যেতিয়া আমাৰ লাংছটো এক্সপাণ্ড হৈ উশাহটো লয়, উশাহটো লোৱাৰ পিছতে আমাৰ সেই ভেগাছ নাৰ্ভডালে তাত ট্ৰেকিয়াৰ যিটো গ্লটাইজটো বন্ধ কৰি দিয়ে, যাতে এয়াৰ হওক, মানে বেলেগ আৰু এক্সট্ৰা এয়াৰ হওক বা ফুড আইটেমছ হয়, সেইবোৰ যাতে আমাৰ লাংছত প্ৰৱেশ কৰিব নোৱাৰে। চ' ডেট এইটো হ'ল আমাৰ গ্লটিছটোৰ কাম। চ' এতিয়া কথাটো হ'ল, আপোনালোকে গম পালে যে ডায়ফ্ৰামডাল এনেকৈ ফ্লেট হৈ যায়, লাংছে এয়াৰ স্পেচ পায়, চ' এয়াৰ লয়, আকৌ এয়াৰ আঁতৰাই দিয়ে, উলিয়াই দিয়ে, গ্লটাইজ খুলি যায়। এইটোতো চিম্পল কেছ। চ' আমি হিকচি মাৰোঁ কিয় বা হিকটি আমি মাৰোঁ কিয়? তো মেইন কাৰণটো কি, ইয়াত আমাৰ চবতকৈ ইম্পৰ্টেণ্ট কথাটো হ'ল কি, এই যিটো গ্লটাইজ আৰু ডায়ফ্ৰাম, এই বস্তু দুটা কোঅৰ্ডিনেশ্যনত ধুনীয়াকৈ এটা কোঅৰ্ডিনেট মেইনটেইন কৰি মানে কামটো কৰি থাকে। বাট কেতিয়াবা কি হয়, ইহঁত দুটাৰ অলপ খেলিমেলি হৈ যায়। তো খেলিমেলিটো হোৱাৰ কাৰণটো কি, কাৰণ গ্লটাইজটোত আপোনাৰ যিটো নাৰ্ভে আপোনাৰ গ্লটাইজটো কণ্ট্ৰল কৰে, সেইটো হৈছে আপোনালোকক মই পিকচাৰটোত দেখাইছোঁ, সেই নাৰ্ভটোৰ নাম হৈছে ভেগাছ নাৰ্ভ। বাট যিটো ডায়ফ্ৰামৰ মাছলটোক কণ্ট্ৰেক্ট বা ৰিলেক্স কৰাত মেইনটেইন কৰে, তাৰ নাম হৈছে ফ্ৰেনিক নাৰ্ভ। চ' 2 টাইপছ অফ নাৰ্ভ, ফ্ৰেনিক এণ্ড ভেগাছ, দুইটা ডিফাৰেণ্টলি কাম কৰি থাকে। তো কেতিয়াবা কি হয়, আমাৰ ব্ৰেইনৰ বিভিন্ন ধৰণৰ ছিগনেল ষ্টিমুলিত আমাৰ অলপ খেলি মেলি হ'লে, ছাপ'জ এতিয়া মোৰ ডায়ফ্ৰামডাল এনেকুৱা হৈছে, বাট লাংছ ফুলিছে, বাট গ্লটাইজটো অ'পেন হোৱা নাই, এয়াৰ আহিছে কিন্তু গ্লটাইজত খোল খোৱা নাই। চ' আমাৰ যিটো এটা অলপ টিপিকেল এটা শব্দ, এই শব্দটো কিয় হয়, এই গ্লটাইজটোত সি ক্ল'জ হৈ থাকে কিন্তু এয়াৰ আহি যায়, বা এয়াৰ যাব খোজে কিন্তু সি ক্ল'জ হৈ থাকে। যেতিয়া ফাংচনটো অলপ খেলি মেলি হৈ যায়, আমি সেই টিপিকেল আৱাজ যিটো আমি হিকটি বুলি কওঁ বা হিকাপ কওঁ, সেই আৱাজটো ফৰ্ম হয়। চ' এতিয়া ইম্পৰ্টেণ্ট কথাটো কওঁ, ইয়াৰ চিভিয়েৰিটিৰ কথা। চ' যদি আপোনাৰ উইদিন শ্বৰ্ট টাৰ্ম লাইক 48 আৱাৰ্ছতকৈ কম সময় হিকাপ হৈ আছে, তেনেহ'লে আপুনি ডক্টৰক কনচাল্ট কৰাৰ প্ৰয়োজন নাই, আপুনি যিকোনো এটা ৰেমেডি ইউজ কৰিব পাৰে। আৰু যদিহে আপোনাৰ মোৰ দেন 48 আৱাৰ্ছ হৈছে, তেনেহ'লে ইউ মাষ্ট কনচাল্ট ডক্টৰ। চ' হিকটিৰ লগত ৰিলেটেড দুটা খুব ইম্পৰ্টেণ্ট পইণ্ট ক'ব গৈছোঁ। এটা হৈছে, হিকটি সাধাৰণতে মহিলাতকৈ পুৰুষত বেছি হয়, চৰি বয়জ, আৰু লগতে ই ৰাতিপুৱাৰ ভাগতকৈ ইভিনিং অৰ্থাৎ পিছবেলাৰ সময়ত বেছিকৈ হয়। যদিও মই হিকটিৰ বিষয়ে আটাইখিনি কথা আপোনালোকক কৈছোঁৱেই, যে কেনেকৈ হিকটি আহে
প্ৰচেছটো কি হয় কিন্তু ইয়াতে কিছুমান সৰু সৰু কাৰণো থাকে সেইখিনিও মই আপোনালোকক শ্বেয়াৰ কৰিব খুজিছোঁ চ' সেই কাৰণৰ ভিতৰত প্ৰথমত থাকে আপোনাৰ যদি ইম'শ্যনেল ইমবেলেঞ্চ হয় বা আপুনি যদি কিবা খুব এক্সাইটিং নিউজ শুনিছে তেতিয়া হঠাৎ আপোনাৰ হিকটি অহা ষ্টাৰ্ট হৈ যাব পাৰে আৰু দ্বিতীয়তে আপোনাৰ টেম্পাৰেচাৰ চেঞ্জ অৰ্থাৎ তাপমাত্ৰা সলনি যেতিয়া আপুনি গৰম পানী দি গা ধুৱে বা হঠাৎ বৰ ঠাণ্ডা পানী দি গা ধুৱে মানে টেম্পাৰেচাৰটো আল্টিমেটলি কিবা এটাকে আপোনাৰ সলনি হয় তেতিয়া হ'ব পাৰে আৰু নেক্সট দুটা ছেডেণ্টাৰী লাইফষ্টাইলৰ দুটা মষ্ট কমন কজ আছে তাৰে এটা হ'ল অধিক মদ খোৱাটো দেই অধিক মদ্যপান আৰু 2 নম্বৰত হ'ল আপুনি যদি এক্সেছিভ স্মকিং কৰিছে তেতিয়াহ'লে সাধাৰণতে আমি মানে মদাহীৰ এক্টিং কৰিব দিলে কৰোঁতো এনেকুৱা এটা আহিছে চ' ইয়াৰ পৰা এই এক্টিঙতে লুকাই আছে যে অধিক মদ্যপানে আমাৰ হিকটি আনে চ' এইকেইটা সৰু সৰু কাৰণ মেইন ফিজিঅ'লজি মেইন ভিতৰৰ কাৰণটোতো মই আপোনালোকক কৈ দিছোঁৱেই চ' আমি এতিয়া হিকাপৰ বিষয়ে জানিলোঁ কেনেকৈ হয় ইয়াৰ কাৰণসমূহ জানিলোঁ ইণ্টাৰেষ্টিং ফেক্ট দুই এটা জানিলোঁ চ' এতিয়া আমি চবতকৈ ইম্পৰ্টেণ্ট পাৰ্টটোলৈ আহিছোঁ সেইটো হৈছে ৰেমেডিজ চ' আমি ৰেমেডিজৰ কথা ক'লে 1 নম্বৰতে আমি মনত পেলাব লাগিব দ্য গুড অল্ড ভালচালভা মেন'ভাৰ চ' এই মেথডটোত কি হয় নামটো যিয়েই নাথাকক জাষ্ট ফৰগেট ইট এই প্ৰচেছটোত কি হয় আমি আমাৰ কমপ্লিট আমাৰ উশাহটো ভিতৰলৈ টানি তাৰপিছতে তাক মুখখন আৰু আমাৰ নাকটোতো আমি হাতেৰে বন্ধ কৰিব নোৱাৰোঁ বা কৰি ল'ব পাৰোঁ আমি হাতেৰে আৰু মুখখন নিজে বন্ধ কৰি আমি যিমান পাৰোঁ উশাহটো এৰিবলৈ ট্ৰাই কৰিম ডেট মিনছ এনেকৈ ক'লে অকণমান কনফিউজন থাকিব পাৰে যি ফিমেলৰ ক্ষেত্ৰত যেতিয়া চাইল্ড বাৰ্থ হয় বাচ্চা ডেলিভাৰী হয় সেই সময়ত সেই ফ'ৰ্চটো থাকে আৰু আমাৰ জেনেৰেল মানুহৰ ক্ষেত্ৰত যদি আপোনাৰ কেতিয়াবা পায়খানা টাইট হৈছে বা কনষ্টিপেশ্যন হৈছে তেতিয়াহ'লে সেই প্ৰচেছটো আপোনালোকে নিশ্চয় কৰি চাইছে গতিকে চেম সেই প্ৰচেছটো যে আমি উশাহটো গোটেইটো ভৰাই আমি যিমান পাৰোঁ উশাহটো উলিয়াবলৈ এটা ফ'ৰ্চ ক্ৰিয়েট কৰিম চ' এইটো ফাৰ্ষ্ট মেনুভাৰ মেক্সিমাম মোৰ দেন 60 to 70% মানুহৰ এই প্ৰচেছটোতে আপোনাৰ হেকটিটো আহা বন্ধ হৈ যায় নাও ছেকেণ্ড ইম্পৰ্টেণ্ট পইণ্টটো হৈছে ডক্টৰ এৰিক ভইট মেথড চ' এইটো এটা এনেকুৱা মেথড যিটো বহুত বেছি হাই ছাকচেছ ৰেট হয় গতিকে এইটোত আমি কি কৰিম এটা পানী গ্লাছ ল'ম তাত আমি পানী অলপ ল'ম মোৰ ইয়াত পানী নাই দেই কাৰণ মোৰ ড্ৰেছটো বেয়া কৰিব মন নাই চ' ইয়াত আমি পানী অলপ ল'ম আমি ইনষ্টেড অফ আমি এনেকৈ পানী খাওঁ কিন্তু ইয়াত আমি কি কৰিম এনেকৈ কৰি অলপ অলপকৈ পানী খাবলৈ ট্ৰাই কৰিম বা আমি হালি যাব লাগিব আমি লিন ফৰৱাৰ্ড মানে আল্টিমেটলি কি হ'ব আমি নৰ্মেল যিটো প্ৰচেছত খাওঁ তাৰ অপজিটত খাবলৈ ট্ৰাই কৰিম চ' ইয়াৰ পিছত কি এইটো কৰিলে কি হ'ব মানে একচুৱেলি ইয়াৰ পিছত এটা থিয়ৰী আছে যে এইটো কৰি আমি কি কৰোঁ আমাৰ ইছ'ফেগাছৰ পৰা ষ্টমাকলৈকে এটা স্পাজম ক্ৰিয়েট হয় আমি পানীটো যেতিয়া তেনেকৈ খাব ট্ৰাই কৰোঁ প্লাছ আমি যদি লিন ফৰৱাৰ্ড হওঁ সেইটোৱে আমাৰ ডায়ফ্ৰামত এটা প্ৰেছাৰ পৰে চ' ডেট আমি আমাৰ ভেগাছ নাৰ্ভটো ষ্টিমুলেট কৰি আমি সিহঁতক আকৌ কোঅৰ্ডিনেশ্যনত অহাত সহায় কৰিব পাৰোঁ আপোনাৰ ক্ষেত্ৰত প্ৰথমটো আৰু দ্বিতীয়টো একো কাম কৰা নাই তেতিয়াহ'লে ট্ৰাই দ্য থাৰ্ড এণ্ড ফ'ৰ্থ ওৱান বিকজ 3 নম্বৰটো তেনে সহজ উপায় য'ত আমি কি কৰিম 1 চামুচ গ্ৰেনুলেটেড চুগাৰ খাই দিব লাগে আৰু এইটো হ'ল আপোনাৰ থাৰ্ড নম্বৰ টিপছ যিটো নেকি আমি ইউজ কৰি হিকাপৰ পৰা মুক্তি পাব পাৰোঁ চ' আমাৰ 4th নম্বৰ টিপটো কি আমি খুব ঠাণ্ডা ডেট মিনছ আইচ ৱাটাৰ আমি যদি এটা চিপ লৈ লওঁ এটা চিপ নহয় আপুনি বেছিও ল'ব পাৰে ন' ডাউট কিন্তু এইটোৱে আপোনাৰ কি কৰিব আল্টিমেটলি এই দুটাৰ বেকতো এটাই থিয়ৰী আছে যে ইহঁতে কি কৰে আমাৰ নাৰ্ভাছ ছিষ্টেমত এটা মেছ আপ হয় চ' ডেট ভেগাছ নাৰ্ভটো ষ্টিমুলেট হয় মই যেনেকৈ আগত আপোনালোকক কৈ আহিছিলোঁ যে ইয়াত যিডাল ডায়ফ্ৰামলৈকে থাকে সেইডাল হৈছে ফ্ৰেনিক নাৰ্ভ আৰু ইয়াত থকাডাল ভেগাছ নাৰ্ভ চ' সিহঁতৰ কোঅৰ্ডিনেশ্যনটো যেতিয়া খেলি মেলি হৈ থাকে আমি তাক পুনৰ কোঅৰ্ডিনেশ্যনত আনিবৰ কাৰণে আমি এগেইন কি কৰোঁ সেই ভেগাছ নাৰ্ভটোক ষ্টিমুলেট কৰিবলৈ চাওঁ আৰু ইয়াৰ পিছতে কিছুমান সৰু সৰু বহুত ধৰণৰ আমাৰ এনেকুৱা টিপছ আছে যিটো কৰি আমি হিকাপটো ৰিলিফ পাব পাৰোঁ চ' ওৱান অফ দেম ইজ পুলিং দ্য টাং তাৰমানে আমি জিভাখন টানিব পাৰোঁ অলপ ভাবিবলৈ আচৰিত লাগে কিন্তু এইটো সঁচা আপুনি পুলিং জিভাখন টানিও আপুনি হিকাপৰ পৰা মুক্তি পাব পাৰে আৰু ইয়াৰ পিছতে এটা খুব আমি সাধাৰণতে শুনি অহা এটা বস্তু হ'ল যে আমি কি কৰোঁ যে আমাৰ উশাহটো অলপ সময় বন্ধ কৰি আমি 1 চিপ পানী খাব লাগে এইটো সাধাৰণতে আমাৰ দেউতা মাহঁতে সৰুৰ পৰা শিকায় চ' এইটো এটা আমাৰ খুব ইজি প্ৰচেছ হয় আৰু ইয়াৰ পিছতে কেইটামান সৰু সৰু আৰু প্ৰচেছ আছে যেনে আপুনি লিনিং ফৰৱাৰ্ড অৰ্থাৎ আপুনি তললৈ হালি কৰিব লাগে এবাৰ তললৈ হালি আমি ওপৰলৈ উঠিলে আমাৰ ডায়ফ্ৰামত প্ৰেছাৰ পৰে এইটো এটা থিয়ৰী ডায়ফ্ৰামত প্ৰেছাৰ পৰে চ' সিহঁতৰ কোঅৰ্ডিনেশ্যন আকৌ ষ্টাৰ্ট হৈ যায়
একেবাৰে শেষৰ পইণ্ট এটা কৈছোঁ, আপুনি যদি বিচাৰে যে আপোনাৰ হিকটিটো নাইকিয়া হৈ যাওক, তেতিয়াহ'লে আপুনি কাৰোবাক ক'ব পাৰে যে মোক হঠাৎ ভয় খুৱাই দেচোন। কথাটো অলপ নহয়, ভয়টো সঁচাকৈ খুৱাব লাগিব আৰু আপুনিও সঁচাকৈ ভয় খাব লাগিব। কাৰণ আপুনি যদি সঁচাকৈ ভয় খায়, তেতিয়াহে, যেতিয়া চৈত দিছে দেই, তেতিয়াহে আপোনাৰ হিকটিটো নাইকিয়া হৈ যাব। এইখিনিকে কৈ মোৰ আজিৰ ভিডিঅ'টো মই শেষ কৰিব ওলাইছোঁ। যদি কিবা আপোনালোকৰ প্ৰশ্ন আছে, নতুবা আপোনালোকৰ কিবা উপদেশ, সেই উপদেশবোৰ বা ছাজেশ্যনবোৰ আপোনালোকে প্লিজ কমেণ্ট বক্সত দিব, যাতে মই এনেকুৱা ভিডিঅ' বনাবলৈ অনুপ্ৰেৰণা পাওঁ। ধন্যবাদ, বাই।